অসমৰ আটাইতকৈ ধনী অভিনেত্ৰী গৰাকী কোন বাৰু আপুনি জানেনে? আজি আমি কথা পাতিম অসমৰ পাঁচ গৰাকী সকলোতকৈ ধনী অভিনেত্ৰীৰ কথা। এতিয়া হকচোন চাওঁ অসমৰ কোন এই পাঁচ গৰাকী সকলোতকৈ ধনী অভিনেত্ৰী। এই তালিকাত 5 নম্বৰ স্থানত লাভ কৰিছে আঙুৰলতা, 4ৰ্থ স্থানত আছে আইমি বৰুৱা, তাৰ পাছতে 3ৰ্থ স্থান দখল কৰিবলৈ সক্ষম হৈছে নিকিতা গোস্বামী, 2ৰ্থ স্থানত আছে প্ৰস্তুতি পৰাখয়, আৰু সকলোতকৈ অসমৰ ধনী অভিনেত্ৰী 1ম স্থান দখল কৰিবলৈ সক্ষম হোৱা অভিনেত্ৰীগৰাকী হৈছে বৰষাৰাণী বিষয়া। বন্ধুসকল, আজি ভিডিঅ'টো এইখিনিয়ে সৰুকৈ আপডেট এটা দিবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক এটা কৰি চেনেলটো ছাবস্ক্রাইব কৰি দিব বুলি আশা কৰিলোঁ। তেন্তে আজিলৈ আহোঁ, ধন্যবাদ, জয় আই অসম।